বিলাসীপাড়া মহকুমা আদালত চৌহদত সদৌ অসম গড়িয়ামূৰীয়া দিখি জাতীয় পৰিষদৰ সন্মানীয় সভাপতি শাহনৱাজ হুছেইন তথা জ্যেষ্ঠ অধিবক্তা তেখেতক আমাৰ কি আদালতৰ চাৰিসীমাৰ ভিতৰতে জহিৰুল নামৰ এজন গুণ্ডাই গুৰুতৰভাৱে মাৰপিট কৰি আহত কৰে। তেখেত এতিয়া গুৱাহাটীত চিকিৎসাধীন হৈ আছে। কিন্তু দুখ আৰু পৰিতাপৰ বিষয় যে যি গুণ্ডাৰাজ আৰম্ভ কৰিছে বিলাসীপাৰাত, সেই গুণ্ডাৰাজ কিন্তু পুলিচ প্ৰশাসনে দমন কৰিব পৰা নাই। কাৰণ আজি 24 ঘণ্টা উকলি গ'ল। এই 24 ঘণ্টা উকলি যোৱাৰ পিছতো এতিয়ালৈকে কিন্তু যি আমাৰ দোষী কালপ্ৰিত আছে তেখেতক কিন্তু কাৰায়ত্ব কৰিব পৰা নাই। এয়া পুলিচ প্ৰশাসনৰ চৰম হেমাহি আৰু ব্যৰ্থতা। আমি ধিক্কাৰ জনাইছোঁ কোকৰাঝাৰ জিলা পুলিচ প্ৰশাসন আৰু ধুবুৰী জিলা পুলিচ প্ৰশাসনক। কাৰণ আপোনালোকে মানুহৰ জীৱনৰ আৰু সম্পত্তি ৰক্ষা কৰিব নোৱাৰে। কাৰণ এজন গুণ্ডাকে আপোনালোকে 24 ঘণ্টা ধৰি কাৰায়ত্ব কৰিব পৰা নাই। যিজন গুণ্ডাই ভূ মাফিয়া বেদখলকাৰী আৰু সেই বেদখলকাৰী গুণ্ডাজনে আজি আমাৰ খিলঞ্জীয়াৰ ওপৰত হাত উঠিবলৈ ক'ত সাহস পালে, এয়া আমি সদৌ অসম গড়িয়ামূৰীয়া দেখি জাতীয় পৰিষদৰ পোনপটীয়াভাৱে প্ৰশ্ন কৰিছোঁ অসম চৰকাৰ তথা পুলিচ প্ৰশাসনক। চাওক, গড়িয়ামূৰীয়া দেখি এটা সংগ্ৰামী কণ্ঠ, এটা বলিষ্ঠ কণ্ঠ শাহনৱাজ হুছেইন ডাঙৰীয়া, গড়িয়ামূৰীয়া দেখি জাতীয় পৰিষদৰ সভাপতি। যোৱাকালি তেওঁক যেনেকৈ কোৰ্টৰ বাহিৰতে আক্ৰমণ কৰা হ'ল, নিৰ্লজ্জ আৰু গৰিহণাৰ যোগ্য। আৰু এইখন মানে বিলাসীপাড়াৰ প্ৰশাসন এতিয়ালৈকে কিন্তু তেওঁলোকক সেই দুৰ্বৃত্তসকলক কিন্তু কৰায়ত্ব কৰিব পৰা নাই। আমি জানিব পৰা মতে জহিৰুল ইছলাম আৰু তেওঁৰ হাঙ্গু পাঙ্গুৱে আক্ৰমণ কৰিছে, ল' ৰোডেৰে তেওঁ মূৰত মাৰি দিছে। মানুহজন এতিয়া জি এন আৰ চিত, আমাৰ সদৌ অসম গড়িয়ামূৰীয়া দেখি জাতীয় পৰিষদৰ সভাপতি জি এন আৰ চিত ভৰ্তি হৈছে, গুৱাহাটী হস্পিটেলত ভৰ্তি হৈ আছে। তেওঁ বাচিবনে নাই আমি ক'ব নোৱাৰোঁ। তথাপিও কিন্তু আজি আমি ৰাজপথত বহিছোঁ, কাৰণ আমাৰ গড়িয়ামূৰীয়া দেখিসকলৰ যোদ্ধাসকলৰ এটাই কথা যে আমাৰ এই কণ্ঠ কিন্তু কোনে ৰুদ্ধ কৰিব নোৱাৰে। এজনক মাৰিলে 100 জন কিন্তু ওলাই আহিব। শৰীৰত বগা কাপোৰখন নপৰালৈকে কিন্তু আমাৰ আন্দোলন চলিব। সেই কালপ্ৰিতসকলক কৈছোঁ, যিবিলাক কালপ্ৰিতে আচলতে এই ব্যক্তিজন যিজনে শাহনৱাজ হুছেইন ডাঙৰীয়া আক্ৰমণ কৰিছে, আমি ভাবোঁ যে তেওঁৰ লগত আৰু কোনোবা ব্যক্তি জড়িত হৈ আছে, য'ত গড়িয়ামূৰীয়া দেখিসকলৰ এই কণ্ঠটো স্তব্ধ কৰিব বিচাৰিছে। কাৰণ আমি ধৰ্মীয় পৰিচয়ৰে নহয়, নিজৰ জনগোষ্ঠীৰ পৰিচয়ৰে বিভিন্ন জাতি জনগোষ্ঠীৰ লগত একত্ৰিতভাৱে আগবাঢ়ি গৈ আছোঁ, অসম তথা অসমীয়া স্বাৰ্থত সদায় কাম কৰি আছোঁ। গতিকে এই কণ্ঠটো ৰুদ্ধ কৰিব বিচৰা হৈছে। ইয়াত এটা গভীৰ ষড়যন্ত্ৰ লিপ্ত হৈ আছে যে এই মানুহজনক ব্যৱহাৰ কৰা হৈ আছে নেকি। গতিকে আমি আৰক্ষী প্ৰশাসনক এইটো অনুৰোধ জনাম যে এই ব্যক্তিজনৰ লগতে বাকী যিমানবোৰ কাল্পেট ইয়াৰ লগত জড়িত হৈছে তদন্ত হ'ব লাগে। আৰু এতিয়ালৈকে আৰক্ষী বিষয়ে যিহেতু কাল্পেট এজনকো গ্ৰেপ্তাৰ কৰিব পৰা নাই, গতিকে গড়িয়ামূৰীয়া দেখিসকলৰ কালিৰ পৰা কিন্তু আন্দোলনৰ ৰূপ গতি কিন্তু সলনি ল'ব। আমাক আক্ৰমণ কৰাৰ পিছতো আজি কিন্তু আমি শান্তিপূৰ্ণভাৱে আন্দোলন কৰি আছোঁ, এইটোৱে অসমীয়াৰ স্বভাৱ, খিলঞ্জীয়াৰ স্বভাৱ। কিন্তু কালিৰ পৰা কিন্তু আমি এনেকৈ কিন্তু আন্দোলন নকৰোঁ। আমাৰ আন্দোলনৰ গতি কিন্তু সলনি হ'ব। বিলাসীপাড়া ধুবুৰীৰ লগতে কালি বা পৰহি আমাৰ বিলাসীপাড়া ধুবুৰী আমি বন্ধ কাৰ্যসূচী ঘোষণা কৰিম। তাৰপাছত আমি অসম বন্ধ কাৰ্যসূচী ঘোষণা কৰিম। প্ৰয়োজন সময়ত আমাৰ একে লেঠাৰি কিন্তু কাৰ্যসূচী চলি থাকিব, কাৰণ গড়িয়ামূৰীয়া দেখিৰ মুৰব্বীজন শাহনৱাজ হুছেইন ডাঙৰীয়াক আক্ৰমণ কৰা হৈছে। এটা বলিষ্ঠ কণ্ঠ গড়িয়ামূৰীয়া দেখিসকলৰ এটা বলিষ্ঠ কণ্ঠৰ লগতে আমাৰ এই আন্দোলনৰ এই 17 বছৰ আন্দোলন আপোনালোকক জনা যে বিভিন্ন সময়ত গড়িয়ামূৰীয়া যোদ্ধাসকলক কিন্তু আক্ৰমণ কৰা হৈছিল, কিন্তু কোনো অপশক্তিয়ে গড়িয়ামূৰীয়া দেখিসকলক কিন্তু এই আন্দোলন বা এই সংগ্ৰামী কণ্ঠ ৰুদ্ধ কৰিব নোৱাৰে। আজি এই প্ৰতিবাদস্থলীৰ পৰা আমি সকীয়াই দিছোঁ যে আমি বুকত গুলি খাবলৈ, মূৰত মাৰ খাবলৈ কিন্তু আমি সদায় সাজু হৈ আছোঁ। আমাৰ যোদ্ধাসকলে এজন যোদ্ধাক যদি কোনোবা আক্ৰমণ কৰে, 1000 যোদ্ধা ওলাই আহিব মাৰ খাবলৈ, কিন্তু তথাপি জাতিটোক আগুৱাই লৈ যাবই। কোনো কাৰণতে কোনো কাল্পেট কোনো ষড়যন্ত্ৰকাৰীক গড়িয়ামূৰীয়া দেখিসকলে ভয় নকৰে। আমি খাৰু পিন্ধি থকা জাতি অসমীয়া জাতি নহয়। এয়া লাচিত বৰফুকনৰ দেশ, এয়া বাঘ হাজৰিকাৰ দেশ। ইয়াত কিন্তু বিভিন্ন সময়ত বিভিন্ন কাল্পেটসকলক কিন্তু অপৰাই পেলোৱা হৈছিল। পুনৰ লাগিলে সেই আন্দোলন হ'ব, পুনৰ জাগিব বাঘ হাজৰিকা। এই লাচিতৰ এই বাঘ হাজৰিকাৰ দেশত কোনোবা বাহিৰৰ পৰা আহি বিলাসীপাড়াত তেওঁ ইয়াতে দুদিনমান থাকে, বিভিন্ন অপঘাতত কুকৰ্মত লিপ্ত হৈছে, কিন্তু ইয়াৰ প্ৰশাসন শুই আছে। আচৰিত কথা, এই প্ৰশাসনক আমি ধিক্কাৰ দিছোঁ, আৰু যদিহে কাল্পেট ধৰিব নোৱাৰে কালিৰ পৰা, কিন্তু গড়িয়ামূৰীয়া দেখিসকলৰ এই আন্দোলনৰ গতি সলনি হ'ব, আপোনালোকে দেখা পাব।